ব্যক্তিগত বুলি একো নাথাকে ৰাখি মাত্ৰ কোন পুৰুষৰ পাপ তই গৰ্ভত কৰিছ ধাৰণ তোক কাছি মই নকৰিম কিয় মই আজি শুক্ৰতনয়া দেৱচানীৰ বাবে নাই কোনো অপ্ৰাপ্তি পাৰ্থিৱ জগত সীমাহীন অসহ্য বিভূতি কল্পনাতীত আদৰ সন্মান যি আছিল মোৰ সপোনৰো অৱসৰ তাৰে আজি গৰাকী মই কিন্তু স্বামীৰ আচাৰ আচৰণত নাই যেন পূৰ্বৰ সেই প্ৰাণ চঞ্চলতা অন্যহাতে শৰ্মিষ্ঠাৰ আচৰণো হোৱা নাই বোধগম্য মোৰ যেতিয়া ৰাজ্য কৰো কিবা কাৰ্যৰ বাবে দেখুৱাই নানা অজুহাত অন্য দাসীকে পঠাই মোৰ ওচৰত নাই সেই ৰহস্য মই ভেদ কৰিবই লাগিব দাসী শৰ্মিষ্ঠা আদেশ কৰক মহাৰাণী সত্য কথা কবি দাসী আজিকালি তই মোক কিয় কৰ পৰীক্ষাৰ সেইজনী সামান্য দাসী হৈ তোৰ ইমান স্পৰ্ধা ইয়াৰ উদ্দেশ্য কি ক্ষমা কৰিব মহাৰাণী এইকেইদিন মোৰ শৰীৰৰ মহাৰাণী কি পৰিৱৰ্তন দেখিছো আজি মই তোৰ শৰীৰত তই কি মাতৃত্বৰ পথত সত্যনে মোৰ অনুমান উত্তৰ দে ৰাখি মৌন কিয় উত্তৰ দে সত্য নে অসত্য এইয়া সম্পূৰ্ণ মোৰ ব্যক্তিগত কথা ব্যক্তিগত বুলি একো নাথাকে ৰাখি ব্যক্তি সত্য নে অসত্য আচৰিত কথা দাসীও আজি মাতৃত্বৰ পথত কিন্তু কাৰ অনুমতি পাপী কোন পুৰুষৰ পাপ তই গৰ্ভত কৰিছ ধাৰণ এনে পাপ কৰ্ম কৰি কিয় তই কলংক আনিলিয়েই ৰাজ কাঢ়িবলৈ উত্তৰ দে ৰাখি উত্তৰ দে মহাৰাণী এইয়া সম্পূৰ্ণ মোৰ ব্যক্তিগত কথা ব্যক্তিগত বুলি একো নাথাকে ৰাখি মাত্ৰ কোন পুৰুষৰ পাপ তই গৰ্ভত কৰিছ ধাৰণ তোক কাছি মই নকৰিম কিয় এনে অমানৱীয় আচৰণ নকৰিবা তুমি যশতীৰ সন্মুখত আপুনি ইয়াৰ পৰা আঁতৰি চাওক ৰাজকাৰীৰ নিয়ম উলংঘন কৰি কোনো পুৰুষৰ অবৈধ সন্তান গৰ্ভত কৰিছে ধাৰণ আৰু এতিয়া সেই পুৰুষৰ পৰিচয় প্ৰকাশ কৰিবলৈ তাই কৰিছে অস্বীকাৰ মই ৰাজৰাণীকৈ কেনেকৈ সহ্য কৰো দাসীৰ এনে দুঃসাহস এনে পৰাকাষ্ঠা বৈধ বা অবৈধ যিয়েই নহওক কিয় মাতৃত্বৰ দিশে আগবঢ়া কোনো নারীকে নকরিবা তুমি এনে নির্মম অত্যাচার গর্ভস্থ সন্তানের পথে হয় যদি মৃত্যু হয়ে দুর্ভোগীয় নারী তেন্তে নরহত্যার মহাপাপতে লিপ্ত নহবনি সেই মহাপাপলৈ ভয় নকৰি
সামান্য দাসীৰ মৃত্যুত ৰাজকাৰেঙৰ একো নহ'ব ক্ষতি গতিকে মহাৰাজ মোৰ কৰ্তব্যত বাধা প্ৰদান নকৰিব ৰাজশক্তি ৰাজশক্তি প্ৰয়োগ কৰিব সেইজনী সামান্য দাসীৰ বাবে ইয়াৰ উদ্দেশ্য ইয়াৰ উদ্দেশ্য পৰিষ্কাৰ পানীৰ দৰে বোধগম্য হোৱা নাই দেৱী তোমাৰ কথাৰ অৰ্থ তেওঁ জানিক মূৰ্খ সজাৰ অপচেষ্টা নকৰিব মহাৰাজ মাত্ৰ কওক এজনী সামান্য দাসীৰ অপৰাধ ঢাকি ৰখাৰ স্বাৰ্থত আপুনি আজি যি মোক ৰাজশক্তিৰ ভয় দেখুৱাইছে সেই দাসীৰ গৰ্ভস্থ সন্তানৰ পিতৃ কি মই ভবাৰ দৰে যজাতি মহাৰাজ মৌনকিয় মহাৰাজ মৌনকিয় মৌনস্য সম্মতি লক্ষণ উত্তৰ দিয়ক মহাৰাজ উত্তৰ দিয়ক দেখো না এই সন্তানৰ পিতৃ সন্তানৰ পিতৃ কওক মহাৰাজ কোন কওক নাই শান্ত ভৱিষ্যত প্ৰকাশ নকৰিব মোৰ গৰ্ভস্থ সন্তানৰ মৃত্যুদণ্ড কৰক প্ৰদান মৃত্যুদণ্ড কৰক প্ৰদান অস্পষ্ট নকৰে আৰু সকলো বুজে দাসী আচৰণেই পিতৃত্বৰ ইংগিত কৰিছে মহন তথাপিতো মহাৰাজ নিজ মুখে সত্য কৰক স্বীকাৰ কওক মহাৰাজ কওক অস্বীকাৰ নকৰে যজাতি শৰ্মিষ্ঠাৰ গৰ্ভস্থ সন্তানৰ আপুনি নকৰে মই নাই যৌবনে মেলানি বাকিলে মোৰ
ৰাণী নহ'ব তোমাৰ নাই ৰাণী বুলি মোক নকৰিব সম্বোধন মাত্ৰ কওঁ বিবাহ হ'বৰ দিন ধৰি যিজনাৰ চৰণ সেৱাই আছিল মোৰ জীৱনৰ ব্ৰত যাৰ চৰণ সেৱাৰ ব্যতিৰেকে বিন্দুমাত্ৰ জল পান কৰা নাছিলো মই মোৰ জীৱন যৌৱন সকাল পৰকাল সপিছিলো যাৰ চৰণত নিক্ষেপ কৰি ভক্তি প্ৰেম মহাচিন্ধু জলে গোপন মত্ত হলে যদি সামান্য প্ৰাৰ্থীৰ লগত কি অপৰাধ কওক মহাৰাজ কি অপৰাধত কওক মহাৰাজ নাই তাত কাৰোৰ জগত দুখ মোৰ ভুল মোৰ তাক মই কৰিছো স্বীকাৰ তুমিও পাহৰি সেই পূৰ্বৰ তিক্ততা দাসিত্ব মোচন কৰি মাংস অকিত্তৰ স্নেহৰ নাই ক্ষমাৰ অযোগ্য আপুনি এই দেওচানীৰ পক্ষে জগত বন্দিত মোৰ পিতৃৰ প্ৰভাৱৰ কথা আপোনাৰ নহয় অবিদিত সেই মুহূৰ্তৰে পৰা চন্দ্ৰসাপৰ বাবে প্ৰস্তুত হওক জগতী মহাৰাজ প্ৰতিকূল প্ৰয়াণা যুদ্ধ দয়া কি ক্ষমা কি মই নুবুজো একোকে লুপ্ত এই জগতৰ পৰা দেৱচানী আজি নকৰে ক্ষমা দণ্ডিত কৰি গৰ্ভস্থ সন্তানৰ সহিত মৃত্যুদণ্ড কৰক প্ৰদান তথাপিও মহাৰাজে এনে দয়াশীল মহাৰাজক আপুনি ক্ষমা কৰক মহাৰাজে মই আপোনাৰ চৰণ স্পৰ্শ কৰি কিয় তই অপবিত্ৰ কৰিলি দেওচানীৰ জীৱন দেওচানী জীৱনৰ যত মানে অনৰ্থৰ তই এই মূল মৃত্যুদণ্ড তোৰ নিমিলে ভাগ্য মই আখিলো মহাৰাজ মই আখিলো অপেক্ষা কৰক মাত্ৰ মুখামুখি হবলৈ সেই কঠিন বিধানিত নক্ষন্ত আজি সন্তে মই তোমাৰ পত্নী ৰূপে সকলো মৰ্যাদা কৰিম এতিয়া যাওঁ মুখামুখি সংগই
জীৱনৰ কঠিন বাস্তৱৰ